বছরেকীয়া উৎসবত পরিণত গুৱাহাটীৰ কৃত্রিম পাণ। পাণমুক্ত গুৱাহাটীৰ নামত কেবল ঢাক ঢোল চৰকাৰৰ। বাৰিষা আহিলে সকলো হৈ পৰে ফুটুকাৰ ফেন, ফলত দুর্ভোগ ভুগিছে জনতাই। দুর্গন্ধময়, কদৰ্যময় আৰু কটকী, এয়াই হৈছে স্মার্ট মহানগরী হবলৈ যোৱা গুৱাহাটীৰ আজিৰ বাস্তৱ ছবি। বছৰি হয়তো অসমত সীমান্ত উৎসৱ উদযাপন নহয়, যিমানবাৰ এইখন গুৱাহাটীত কৃত্রিম বানপানী হয়। মাত্র এজাক বৰষুণে সচৰাচৰ কৰাৰ দৰেই চেহেৰা সলনি কৰি দিলে ৰাজধানী মহানগৰ গুৱাহাটীৰ। কৃত্রিম বানৰ ফলত গুৱাহাটীৰ অধিকাংশ অঞ্চলত সৃষ্টি হল জনতাৰ নাজল নাথল অৱস্থা। পানীটো যোৱা এটা ৰাস্তা লাগিব নহয়, নালা নৰ্দমা গোটেই ব্লক হৈ আছে। এই পানীখিনি ধৰা দুটা পেছেজ আছে, দুটা ৰাস্তা আছে যোৱা। এটা হল ৰম্ভা মাধৱৰ, সেই তাত পৰিব লাগিব যানটোত। সেই যানটোত যিখন বেদখন একদম ওপৰত উঠি আহিছে, সেইটো চাফা কৰিব লাগিব, দ কৰিব লাগিব, বহল কৰিব লাগিব। আৰু এইফালে যিটো মেইন ড্ৰেইন আছে, এইটো ক্লিয়াৰ থাকিব লাগিব, তেতিয়াহে লক্ষ্মীপীঠ পৰিবগৈ লক্ষ্মী জানত। কিন্তু গুৱাহাটীবাসীৰ অৱস্থাও এতিয়া হৈছেগৈ কিমান কম আৰু কোনে শুনিব। তথাপি গা নলৰে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী অশোক সিংঘালৰ। হেলিকপ্টাৰত উঠি গুৱাহাটীৰ বানপানী ৰোধৰ নাটক কৰা মন্ত্ৰী অশোক সিংঘালৰ বিভাগৰ দক্ষতা বছৰৰ পিছত বছৰ এনেদৰেই প্ৰকাশ পাইছে। গুৱাহাটীৰ মেয়ৰৰ চকীখনো বছৰৰ পিছত বছৰ খামুচি ধৰি থকা মৃগেন শৰণীয়াৰ দক্ষতাও যেন এতিয়া এনেদৰেই উপঙি উঠিছে লেতেৰা গেলা ঘোলা পানীত। এক কথাত কবলৈ গলে নামফলক আৰু কাগজ পত্ৰতেই সীমাবদ্ধ আছে কৃত্ৰিম বানমুক্ত গুৱাহাটীৰ ব্যয়বহুল আঁচনি। বাকী বাদেই দিলোঁ, গুৱাহাটীৰ প্ৰাণস্বৰূপ ভৰলু নৈখন নিষ্কাশন আৰু খনন সম্পূৰ্ণ কৰিবলৈ সক্ষম নহ'ল মন্ত্ৰী অশোক সিংঘালৰ ব্যাকুম বিভাগ। চূড়ান্ত পৰিকল্পনাহীনভাৱে ক্ৰয় কৰা ছুপাৰ চাকাৰসমূহো যে একমাত্ৰ ৰাজকোষৰ ধনৰ অপব্যয় আছিল, পূৰ্বৰ মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই উত্থাপন কৰা এই অভিযোগো আখৰে আখৰে সত্য প্ৰমাণিত হ'ল। অথচ গুৱাহাটীক বানমুক্ত কৰিবলৈ প্ৰতিখন বাজেটতে ধাৰ্য হয় কোটি কোটি টকা। এতিয়া যিখিনি পানী হৈছে আমাৰ বহুত অসুবিধা হৈ আছে, হয়নে? আগতে ইমানখিনি পানী হোৱা নাছিলে, এতিয়া যিখিনি পানী হৈছে মানুহৰ বহুত অসুবিধাখিনি হৈ আছে। এতিয়া মেডিকেল এইখিনি যিখিনি যিমানখিনি আছে সেইখিনি বিৰাট অসুবিধাত চলি আছে। এতিয়া যিকোনো গাড়ী আনি ৰাখিবলৈ অসুবিধা, যিকোনো পেচেণ্ট আনি ৰাখিবলৈ অসুবিধা, আমাৰ যথেষ্ট অসুবিধা হৈছে। মানে আমাৰ অলপ বৰষুণ দিলেই মানে ৰাস্তা ঘাট পূৰা পানী ফুল হৈ যায়। সমস্যা প্ৰায় আমি সৰুৰ পৰাই দেখিয়ে আছোঁ এই বানৰ সমস্যাটো। তথাপি এতিয়াও ৰাইজ আশাত বন্দী, বানমুক্ত হ'ব গুৱাহাটী, কিন্তু কেতিয়ালৈ? এয়াই যে এক লাখটকীয়া প্ৰশ্ন। ব্যুৰো ৰিপৰ্ট, এনকে টিভি প্লাছ।